ভকত দুজন কবলে হে ভকত দুজন ভতি ৰাইজে গৈ মনা কৰি দিলে আৰু তীৰ্থকাল মই সকাম খাবলৈ মোক মাতিলে মই জেঠাক গলো বহিলো ৰাইজে মাজতে বহিছোঁ একো কোৱা নাই মোক পাঁচজনহঁতৰ দুই ঘৰ এৰিছে মই যোৱা দেখি মই কি দুখ লগালোঁ উপায়ত সভাহালৈ মোক এৰিছে যে ৰাইজে বিয়া সভাটো এৰিলে বোৱাটো মৰিব পাৰা আজি বোৱা মই দুবছৰ মই কিনিও নেযাওঁ কোনোবা মাতিলে মোক দুখন লয় পৰাচিত কয় কেলে কয় বোপাহানুক পৰাচিত মই কি পাপ কৰিলোঁ ৰাইজক মই ৰাইজতকৈ ডাঙৰ হ'ব নোৱাৰোঁ মই ৰাইজক পদধূলতে বি হ'লোঁ এতিয়া মই কি দুখন মই ৰাইজক সৈতে অশান্তি দিছে সেই কোনকেইটা ল'ৰাই দিছে মোক সেইকেইটাহে লাগে মোক ৰাইজে না কৰা মোৰ ল'ৰাই কৈছে মুখা মই ক'ত যাম গৰু পাহাত বিচাৰ কৰি দিয়ক ভালকৈ মোক দুখী সুখী আপুনি বিচাৰ কৰি দিয়ক মোৰ ল'ৰাকেইটা বহুত দুখ দিছে ৰাইজে মই ৰাইজক এয়া নাই ৰাইজে মোক আহিছে মই ৰাইজকৈ ডাঙৰ হ'ব নোৱাৰোঁ অঁ আমাৰ এনেকুৱা এটা হেৰি হৈছিলে বহাগ বিহুৰ ফাংচন পাতিব লৈছিলে ফাংচনত আগৰ পৰাই বিহু পাতি আহিছে বিহু পাতাত আমাৰ ইয়াত গাঁৱত 500কৈ পইচা তুলিছিলে পইচাটো আমি কি ক'লোঁ প্ৰতি বছৰে বিহু কৰিলে আমাৰ ইয়াত কাজিয়া হয় মাথা ফলাফলি হয় একেখন গাঁৱৰে হয় আগতে এখন গাঁৱে আছিলে এতিয়া দুখন কৰি দিলে এই বিহু কমিটিখনৰ পৰা আমাৰ দুখন গাঁও হৈ গ'লে যদি আমাৰ বিহু পতাৰ কাৰণে মানুহৰ কাজিয়া হয় আমি সেই কাজিয়া বিহুখনত পইচা নিদিওঁ হৰি মন্দিৰৰ কাৰণে যদি কিবা অনুষ্ঠানৰ কাৰণে পইচা দিবলৈলগীয়া হয় 500 টকাত কি আমি 4000 টকাও দিম বুলি ক'লোঁ 4000 টকা দিম বুলি কোৱাত তেওঁলোকে তেতিয়া বিহু কমিটি বিহু পাতিলে বিহু পাতি পিনি আমি পইচাটো নিদিলোঁ তেওঁলোকো আমাৰ ওচৰলৈ কোনো নাহিলে আৰু বিহু পাতি যোৱাৰ পাছত আমাৰ ঘৰখন এঘৰীয়া কৰি থৈছে এঘৰীয়া কৰি থোৱাত আমি এদিন আমাৰ ভিনদেউ এজন আহিলে সুধিলে অ' ভিনদেউ আমাক কিয় কাৰণে এঘৰীয়া কৰি থৈছে তেতিয়া ক'লে তোমালোকে বিহু কমিটিত পইচা নিদিয়াৰ কাৰণে এঘৰীয়া কৰি থৈছে ঠিক আছে আমি বিহু কমিটিতে পইচা নিদিছিলোঁ দুচৰ অনুষ্ঠানতো পইচা নিদিয়াকৈ থকা নাই নামঘৰত দিছোঁ ক'ৰবাত কিবা থানত দিছোঁ আপোনালোকে আমাক এঘৰীয়া বিহু কমিটি পইচা নিদিয়াৰ কাৰণে এঘৰীয়া কৰি থ'লে হয় বোলে এঘৰীয়া কৰি থৈছে তাৰপৰা আমাৰ ইয়াত গাঁৱত বিয়া হয় আমাক বিয়াই সবাই মাতে বিয়ালৈ যদি আমি যাই গৈ বিয়া নাম এটা গাওঁ সেই মানুহঘৰকো কয় কি আপোনালোকৰ বিয়াখন আমি কালিলৈ নুতুলোঁ এই জগৰী জগত পেলাই থোৱা মানুহখিনিয়ে বিয়া নাম গালে আপোনালোকে পৰাচিত্ৰ হ'ব লাগিব আকৌ পৰাচিত কৰে তেওঁলোকক সেইবিলাক পৰাচিত কৰাৰ পাছত গ'ল আমি তাৰপাছত ডি চি ছাৰৰ ওচৰত চাপিলোঁগৈ ডি চি ছাৰক ক'লোঁ এনেকৈ তেনেকৈ বিহু কমিটি আমাক এঘৰীয়া কৰি থৈছে আপোনালোকে আমাক বিচাৰটো কৰি দিয়ক বিহু কমিটিখনৰ মই কাৰো নাম দিয়া নাছিলোঁ যিখন এফায়াৰ দিছিলোঁ ডি চি ছাৰৰ ওচৰত তেওঁলোকে মৃদুল দাসে আহি পিনে ভকতক কৈ দিলে এই গাঁৱৰ বুঢ়াখিনিৰ নামত উমলৰ জীয়েকজনে কেছ দিলে তাৰপৰা বুঢ়াখিনিতো খং উঠিবই নিশ্চয় মৃদুল দাস এইটো ভি ডি বি ভি ডি বিটো আছে তেওঁ বিহু কমিটিৰ সভাপতি হয় সি যেতিয়া কৈ দিলে বুঢ়াখিনিতো নিশ্চয় খং উঠিব আমি একো জগত নকৰাকৈ আমাৰ ওপৰত কেছ দিলে বুলি ক'লে বুঢ়া মানুহ খং উঠিব আমি জানো সেইটো আমি কিন্তু বুঢ়া নাম এতিয়া এই ফেৰাখন আপোনালোকে তুলি লৈছে তাত যদি কাৰোবাৰ নাম আছে আপোনালোকে চাবলৈ পাৰে সেইখিনি কৰিও আমি তাৰপৰা সেইখিনি একো ডিছকাশ্যন নহ'লে তাৰপৰা এই এছ ডি চি ছাৰৰ ওচৰতো এইখিনি গ'লোঁ এছ ডি চি ছাৰ পুলিচ পঠিয়ালে পুলিচ আহি পিনে একো মোকামিলা কৰিব নোৱাৰিলে তাৰপাছত বাইদেউ হেৰি বাইদেউ ওচৰলৈ চাইকেল অফিচৰ বাইদেউ ওচৰত গুচি গ'ল চাইকেল অফিচৰ বাইদেউ ওচৰত যোৱাৰ পাছত গাঁওবুঢ়ালৈ ভিৰ পৰিলে গাঁওবুঢ়া আহি হৰি মন্দিৰত মিটিং দিলে আমাক সুধিলে কি হ'ব কি নহ'ব তেওঁলোককো মাতিলে আমাকো মাতিলে তেওঁ নামঘৰতে মিটিং দিলে মিটিং দিয়াত আমি চহী কৰি দিলোঁ আমি এইকেইজন ভকতৰ লগত আমি খাব নোৱাৰিম কেলৈ ভি ডি বি আমাক প্ৰতিবাৰতে পেচা দি আহিছে মই ক'লোঁ একেখন সমাজেই হয় দুখন হৈছে আমি উজানি খণ্ডলৈ গুচি যাম আপোনালোকৰ ওচৰত আমি নাথাকোঁ আপোনালোকে আমাৰ ওপৰত কিবা ওজৰ আপত্তি আছে নি কওক তেতিয়া তেওঁলোকেও ক'লে আমাৰ একো ওজৰ আপত্তি নাই তোমালোকে যদি উজাই যোৱা চহী কৰা কৰি হৈ গ'লে চহী কৰা কৰি হৈ যোৱাৰ পাছত এই বিক্ৰম দাসে সকাম কৰিছিলে তিনিদিনৰ পাছতে আমাৰ মাক মাতি নিলেহি জেঠাইক হয় মা যোৱাৰ কাৰণে তেওঁলোকে কি কৰিলে দুদিন এই সকাম খোৱা কা দুদিনৰ পাছতে বিক্ৰম দাসহঁতক এৰি দিলে বিক্ৰম দাস তীৰ্থ দাস দুয়োজনকে এৰি দিলে আমাৰ মাক খেয়ালি মাকক সকামলৈ মতাৰ কাৰণে তেওঁলোকক এঘৰীয়া কৰি দিছোঁ বুলি তেওঁলোক দুয়োজনে কৰি দিলে সেইখিনিও আমি সহ্য কৰি আছোঁ একো কৰা নাই তাৰপৰা এতিয়া আমাৰ দাৱনীবিলাকে ধান কাটিব গৈছিলে 17জনীমান দাৱনী আমি ধান কটাল লগাইছোঁ সেই দাৱনীখিনিৰ পৰাও পৰাচিত্ৰ লৈছে বুঢ়া মানুহকেইজনে কিন্তু বুঢ়া মানুহকেইজনে কয় কি এওঁলোকে আমাক এৰি দিলে আমাৰ ঘৰলৈ অহা মানুহক আহিবলৈ নিদিয়ে বন্ধ কৰি ৰাখে ধান কটা মানুহক পৰাচিত্ৰ কৰা ক'ত আপোনালোকে শুনিছে আমাৰ অসমীয়া সমাজত আজি মোক খাবলৈ নাই মই আপোনাৰ ঘৰত হাজিৰা কৰিব গৈছোঁ হাজিৰা কৰিব যোৱাত
তাত কিবা হেৰি থাকে নি ভুল থাকে নি এইজন ভকতো আছিলে এইফালে আহাচোন তুমি অকণমান আহা মই তোমাক মাতিছোঁ এওঁলোকৰ পৰা পৰাচিত্ৰ কৰিছে আপোনালোকে সুধি লওক বুঢ়াকেইজনে যদি নাই কয় আপোনালোকে আমাক ফাঁচি দিলেও আমি তাত ৰাজি আছোঁ যদি মিছা কথা কোৱাৰ কাৰণে আমাক ফাঁচি দিবলৈ হয় আমি তাত কোনো অনুভৱ নকৰোঁ ফাঁচি দিয়ক দেউতাৰ নাম শ্ৰী উমল দাস আছিলে মোৰ দেউ মা নাম ফুলেশ্বৰী দাস কিন্তু আমাৰ বাৰজন মানুহক যি অশান্তি দিছে এইখনি ভকতে ভতিপিনে ভতিখণ্ড কিন্তু উজানিখণ্ড নহয় এই ভতিখণ্ড ভকতৰ ওপৰত বা ভি ডি বি হওক বিহু কমিটি ভাল সজাই হ'ব লাগিব বিহু কমিটি আমি উপায়ুক্ত ছাৰকো জনাইছোঁ হেমন্ত বিশ্ব ছাৰৰ ওচৰতো আমি জনাইছোঁ আমাৰ এই চেনেলৰ যোগেদি তেওঁলোকে আমাক এইটো অতি সোনকালে বিচাৰ কৰি দিব লাগে আমাৰ ওচৰত বিয়া সবাহ হৈ গৈছে আমাক নাই মত আমি কোনো যোৱা পাতি নকৰোঁ কাকো আমি যে ক'ৰবাত গ'লে তেওঁলোকে কিয় আমাৰ পকৰত পিছা লাগিলে এক নম্বৰ ৰূপেশ্বৰ দাস আছে দুই নম্বৰ মেখেশ্বৰ ভূঞা আছে এই ভকতৰ ভিতৰত কিন্তু বিহু কমিটি দুলাল দাস মৃদুল দাস দেৱকান্ত দাস এই তিনিটাও আছে আপোনালোকক নাম কাঢ়ি দিছোঁ মই চেনেলত আগত মই ক'তো নাম নিদিয়াৰ কাৰণে তেওঁলোকে আমাক আজি আঠ মাহে বৰশীও নেবায় গেলাপ মাছ লগাই বৰশী বালেও মাছ পাম বুলি আশা কৰে কিন্তু আমাৰ জীৱনত বহুত ডাঙৰ আশা আছে আমাৰ ঘৰত ছোৱালী আছে পঢ়া শুনা ছোৱালী বি এ পাছ ছোৱালী আছে তেওঁলোকৰ সন্মান আছে কি আমাৰ সন্মান নাই নি আমি সন্মান বজাৰত কিনিবলৈ নাযাওঁ আমি সন্মান ঘৰৰ ভিতৰত পাম আমি ভাল ফল কৰিলে ভাল কাম কৰিলে আমি ঘৰৰ ভিতৰতে আমি ভাল ফল পাম আমি ইয়াকে কৈ আমাৰ পৰিয়াল বাৰজন আছোঁ